এয়া যোৰহাটৰ বুকুত অৱস্থিত শান্তি আশ্ৰম। নামতেই যেন এক প্ৰশান্তি। কেতিয়া আৰু কোনে প্ৰতিষ্ঠা কৰিছিল এই আশ্ৰম? শান্তি আশ্ৰম স্বামী নিগমানন্দ কাৰ্তিকে 1912 চনৰ পঞ্চম বৈশাখ অক্ষয় তৃতীয়া তিথিত অসমৰ কোকিলামুখত প্ৰতিষ্ঠা কৰিছিল। বৰ্তমান ইয়াক সাৰস্বত মঠ বা অসম বাঙালী সাৰস্বত মঠ বুলি জনা যায়। শান্তি আশ্ৰমৰ মূল উদ্দেশ্য স্বামী নিগমানন্দৰ তিনিটা লক্ষ্য: সনাতন ধৰ্মৰ প্ৰচাৰ, সত্যৰ প্ৰসাৰ, বাস্তৱায়িত কৰা ঈশ্বৰৰ অৱতাৰ হিচাপে সকলোৰে শিক্ষণ আৰু সেৱা। শান্তি আশ্ৰম প্ৰথমে স্বামী নিগমানন্দ কাৰ্তিকাই কমিলাৰ দুৰ্গাপুৰত 1314 চনৰ অক্ষয় তৃতীয়াত প্ৰতিষ্ঠা কৰিছিল। তাৰ পাছত 1318 চনত বঙাবদত আশ্ৰমখন ঢাকাৰ গেণ্ডাৰিয়ালৈ স্থানান্তৰ কৰা হয়। 1318 চনত তাত শ্ৰী গৌৰাংগ অনাথ নিকেতন প্ৰতিষ্ঠা কৰা হয়। ইয়াৰ উদ্দেশ্য আছিল দুৰ্দশাগ্ৰস্ত, শোকগ্ৰস্ত, দুখীয়া আৰু ৰোগীসকলৰ সেৱা কৰা। নিগমানন্দৰ অনুগামী সৰুৰাম কলিত নামৰ এজনে তেওঁৰ পৰা ধন লৈ যোৰহাটৰ কোকিলামুখৰ কুমাৰভেটি চাপৰি গাঁৱত 80 বিঘা মাটি এটুকুৰা ক্ৰয় কৰে। এই ভূমিত মঠটো প্ৰতিষ্ঠা কৰা হৈছিল। 1319 চনৰ সপ্তম বৈশাখ তৃতীয়ক্ষয়ত নিগমানন্দই নিজেই যোৰহাটৰ সমীপৰ কোকিলামুখত জগতগুৰুৰ আসন স্থাপন কৰি শান্তি আশ্ৰম নামেৰে নামকৰণ কৰে। নিগমানন্দই 7জন আত্মবলিদানী স্বামী শিষ্যক নিযুক্তি দিয়ে। এইবোৰ হ'ল চিদানন্দ, প্ৰেমানন্দ, স্বৰূপানন্দ, যোগানন্দ, শুদ্ধানন্দ, বোধনন্দ আৰু সৰ্দানন্দ। তেওঁৱেই এই আশ্ৰমৰ নাম সাৰস্বত মঠ ৰাখিছিল। 1325 চনৰ পৰা বংগৰ পৰা ইয়াক অসম বাঙালী সাৰস্বত মঠ বুলি জনা যায়। নিগমানন্দ শৃংগেৰী মঠৰ অধীনত সৰস্বতী উপাধিৰ সৈতে জড়িত সন্ন্যাসী হোৱাৰ বাবে তেওঁ নিজৰ মঠৰ নাম সাৰস্বত মঠ ৰাখিছিল। শান্তি আশ্ৰম যোৰহাটৰ ভিতৰত অৱস্থিত এক ঘাঁহনিৰ কোলাত আশ্ৰয় লৈ আছে। মঠৰ এফালে এখন জনজাতীয় গাঁও আৰু আন তিনিওফালে খেতিৰে আৱৰি আছে। কোৱা হয় যে টকা পইচা উপাৰ্জন কৰাৰ পাছত যিসকলে শান্তি বিচাৰি কিছু সময় অতিবাহিত কৰিব বিচাৰে সেইসকল লোক ইয়ালৈ আহে। ইয়াত পৰিয়ালৰ সৈতে সময় অতিবাহিত কৰিব পৰাৰো উপযুক্ত ব্যৱস্থা আছে। আশ্ৰমখনত থকা লোকসকলৰ লগতে ইয়াত অনাথ শিশুসকলেও বাস কৰে। আশ্ৰমখনৰ এটা দিশত এখন বাৰী আছে য'ত শাক পাচলিৰ লগতে ফল মূলৰ খেতি কৰাও পৰিলক্ষিত হয়। গোপালনৰো এক উৎকৃষ্ট ঠাই আছে আশ্ৰমখনত। আশ্ৰমখনৰ চৌদিশে বৰ্তমান পানী আৰু পানী। প্ৰকৃতাৰ্থত এক শান্তিময় পৰিৱেশত থকা এই আশ্ৰমত আপুনিও লাভ কৰিব এক সুকীয়া মাদকতা। শিল্পীকা হাজৰিকা, লোকেলিটি, যোৰহাট।